ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসি মঞ্চৰ পৰা মই মানৱ প্ৰতিম বৰুৱাই আপোনালোকক পুনৰ এবাৰ সম্ভাষণ জনালোঁ। অসম লোকসেৱা আয়োগৰ সংস্কাৰৰ বাবে দীৰ্ঘদিন ধৰি আমি যুঁজি আজি বিগত 4-5 বছৰৰ মূৰত আমি শেহতীয়াকৈ কিছু সাফল্য লাভ কৰিব পাৰিছোঁ। প্ৰধানকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক ৰায়ে অসম লোকসেৱা আয়োগৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষাৰ কিন্তু আমূল পৰিৱৰ্তন আনিব গৈ আছে। আৰু এটা কথা এই সুযোগতে কৈ থওঁ যে অসম লোকসেৱা আয়োগৰ বিষয়ৰ বিৰুদ্ধে আমি যি যুঁজ যুঁজিছোঁ, এই যুঁজত ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসি বুলি ক'লে বহুতে হয়তো ব্যক্তিগতভাৱে আমাক বা আমাৰ কিছু সদস্য বিষয়েহে জানে, কিন্তু ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসিৰ আঁৰত আছে এনে বহু ব্যক্তি যিসকল ব্যক্তিয়ে পৰ্দাৰ আঁৰত থাকি নিৰৱিচ্ছিন্নভাৱে অসম লোকসেৱা আয়োগৰ কিন্তু সংস্কাৰৰ হৈ মাত মাতি আছে। আৰু অসম লোকসেৱা আয়োগৰ শেহতীয়াকৈ যি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ঐতিহাসিক ৰায় হ'ল, যি অসম লোকসেৱা আয়োগৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষাৰ এক আমূল পৰিৱৰ্তন আনিবলৈ গৈ আছে, তাত জড়িত হৈ আছে ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসিৰ এনে এজন যুৱক। আজি আপোনালোকৰ আগত তেনে এজন যুৱককে আমি চিনাকি কৰি দিবলৈ গৈ আছোঁ। এতিয়া আজি আমাৰ মাজত আছে আপোনালোকৰ আগত আজি আছে প্ৰাঞ্জল কুমাৰ শৰ্মা। ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসিৰ মঞ্চত প্ৰথমবাৰৰ বাবে আমি প্ৰধানকৈ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ বিৰুদ্ধে আমি যুঁজবিলাক লৈছিলোঁ, কিন্তু প্ৰাঞ্জল আৰু তেওঁৰ সংগীসকলৰ অৱদানৰ কাৰণে আমি প্ৰথমবাৰৰ বাবে হয়তো ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষাৰ এনে বহু বিসংগতিৰ কথা গম পালোঁ। আৰু যাৰ ফলত আমাৰ এই যুদ্ধৰ পৰিভাষা হলিষ্টিক, অৰ্থাৎ আমি অসম লোকসেৱা আয়োগৰ সমগ্ৰ পৰীক্ষা অকল ডাইৰেক্ট অকল সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাই নহয়, আমি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টকে আদি কৰি সকলো পৰীক্ষাৰ ক্ষেত্ৰত আমি সংস্কাৰৰ বাবে এই যি যুঁজ আমি যুঁজিব পাৰিলোঁ। প্ৰাঞ্জল, ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসিৰ মঞ্চত তোমাক স্বাগতম জনাইছোঁ। আজি এই মঞ্চত তোমাক আমি প্ৰথম এই বিষয়ে জানিব বিচাৰিছোঁ যে প্ৰধানকৈ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যিবিলাক পৰীক্ষা হয়, প্ৰত্যক্ষ নিযুক্তি হয়, এই পৰীক্ষা কোনবোৰ পৰীক্ষা প্ৰধানকৈ হয়? চাওক, APSC দুটা প্ৰকাৰৰ পৰীক্ষা কণ্ডাক্ট কৰে। এটা হৈছে কম্বাইণ্ড কম্পিটিটিভ পৰীক্ষা, তাৰ আণ্ডাৰত আমাৰ ACS APSC পৰীক্ষাবিলাক হয়। ACS APSC পৰীক্ষাৰ বাদে APSC যিবোৰ পৰীক্ষা কণ্ডাক্ট কৰে সেই গোটেইবোৰ পৰীক্ষা ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষা আণ্ডাৰত হয়। যেনেকৈ আমাৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ পৰীক্ষা হয়, লেকচাৰ অফ পলিটেকনিক কলেজৰ পৰীক্ষা হয়, ডাইৰেক্টৰ লেকচাৰৰ পৰীক্ষা হয়, ইণ্ডাষ্ট্ৰিয়েল অফিচাৰৰ পৰীক্ষা হয়, ইন্সপেক্টৰ স্কুলৰ পৰীক্ষা হয়, এনে বিভিন্ন যি পৰীক্ষা আছে গোটেইবোৰ পৰীক্ষা যিবিলাক পৰীক্ষা ACS APSC বাহিৰে হয় সেই গোটেইবিলাক পৰীক্ষা ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আণ্ডাৰত হয়। আৰু আমি শেহতীয়াকৈ গম পাইছিলোঁ প্ৰকৃততে ৰাকেশ পালৰ দিনত আচলতে সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাতকৈও এই যিবিলাক ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা আছে এইবিলাক পৰীক্ষাত কিন্তু দুৰ্নীতি আৰু অনিয়ম বহুগুণে বেছি হৈছিল। কাৰণ আছিলে অসম লোকসেৱা আয়োগৰ সেই 2010 বিধি, আৰু যাৰ সুযোগ লৈ ৰাকেশ পাল বা তাৰ পূৰ্বৰ যিসকল চেয়াৰমেন আছিলে তেওঁলোকে কিন্তু অবাধ দুৰ্নীতি কৰি যাব পাৰিছিলে। গতিকে প্ৰকৃততে পূৰ্বৰ 2010 বিধিত এনে কেনেধৰণৰ অনিয়ম আছিলে, এনে কি ব্যৱস্থা আছিলে যাৰ দ্বাৰা অসম লোকসেৱা আয়োগৰ যিসকল বিষয়া আছিলে, যিসকল দুৰ্নীতিগ্ৰস্ত বিষয়া আছিলে, সেইসকলে অবাধ দুৰ্নীতি কৰিব পাৰিছিল, বা সেই ব্যৱস্থাটোৰ সেই পূৰ্বৰ যিটো ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ব্যৱস্থাৰ আসোৱাসসমূহ কেনেধৰণৰ আছিলে, সেই বিষয়ে আপুনি চমুকৈ আমাৰ আগত কওক। হয়, APSC যিখন ৰুলবুক আছিল 2010, সেইখনৰ আণ্ডাৰত যিবিলাক ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পৰীক্ষা আছিল তাতে কেনেকৈ কণ্ডাক্ট কৰিব লাগে সেইবোৰ ইয়াত লিখা আছে। প্ৰথম কথা হ'ল APSC কি কৰিছিল, ধৰি লওক এটা স্ক্ৰিনিং টেষ্ট পাতিছিল, মাতিব বিচাৰে APSC বাকী যি 4,500 এপ্লিকেণ্ট আছে সেইবোৰ এটা স্ক্ৰিনিং পৰীক্ষাৰ জৰিয়তে স্ক্ৰিন আউট কৰি দিছে। আপুনি এইটো কৈ আছে যে 5,000 প্ৰাৰ্থীৰ পৰা তেওঁলোকে 100 প্ৰাৰ্থীৰ কাৰণে 5,000 প্ৰাৰ্থীৰ পৰা পৰীক্ষা ল'লে আৰু 5,000 প্ৰাৰ্থীৰ পৰা তেওঁলোকে মাত্ৰ 500 জনক স্ক্ৰীন আউট কৰিলে আৰু 4,500 জনক বাদ দিলে। হয় হয়, বাকী যি 500 ইণ্টাৰভিউ কাৰণে গ'ল, ইণ্টাৰভিউ সিহঁতক চিলেকশ্যন কৰাৰ কাৰণে APSC কি কৰে, যিটো ইয়াত এইখন ৰুলবুকত লিখা আছে সেই গোটেইখিনি এটা ইণ্টাৰভিউ বেছ চিলেকশ্যন হয়। অৰ্থাৎ তাত কি হয়, 50% মাৰ্কছ ৰাখে, তাতে আপোনাৰ একাডেমিক মাৰ্কছ ৰাখে 50%, ইয়াত লিখা আছে আমাৰ এইখন ৰুলবুকখনত যে 50% মাৰ্ক থাকিব একাডেমিক কোৱালিফিকেশ্যনত আৰু বাকী 50% থাকিব ভাইবা ভোজত। অৰ্থাৎ 50+50 মিলাই একাডেমিক মানে হ'ল আপোনাৰ ক্লাছ 10 হাই ছেকেণ্ডাৰী আৰু ডিগ্ৰী মাৰ্কছ মিলাই 50 মাৰ্কছ হয়, বাকী যিখিনি 50 মাৰ্কছ থাকে ভাইবা ভোজত থাকে, 50+50 মিলাই 1 নম্বৰ হয়।
So, কথাটো হইছে কি যেটো আমাৰ মার্কি সিস্টেম আছে গোটে ভাৰতবৰ্ষত তাত কোনো ইনভলভমেন্টি নাই মানে আপুনি সাউ যদি আমি মেট্ৰিক দিছিল 2004 পাঁচ চনৰ হেইটো সময় তেতিয়া সিবিএসসি মার্কছ আৰু সেবা মার্কছ আমি সেবা পৰীক্ষা দিছিল আমি তে সিবিএসসি মার্কছ বহুত বেছি আছে সিমিলারলি যেটো আজি জীৱৰ মার্কছ পাই কেনে লাগে হেই সময়তো বহুত বেছি মার্কছ পাই হেই কাৰণে কোনো ইনভলভমেন্টি নাই আৰু যিবিলাক বিভিন্ন যিবিলাক ইউনিভাৰ্সিটি আছে সবৰে মার্কিং প্যাটার্নটো বেলেগ বেলেগ হয় সেইটো নথকাৰ বাবে আমাৰ যদি ইউপিএছচি টো আছে ইউপিএছচি বা আমাৰ যিবিলাক বেলেগ পাব্লিক চাৰ্ভিচ কমিশন আছে সেইসকলে যিবিলাক পৰীক্ষা পাতে যিবিলাক এছিষ্টেঞ্জাৰ হওক বা বেলেগ আন কোনো পৰীক্ষা পাতে সেইবোৰ পৰীক্ষাত ৰিটেন মাৰ্কছ ৱেটেজটো বেছি ৰাখে আৰু ইণ্টাৰভিউ ৱেটেজটো বহুত কমকৈ ৰাখে আৰু সেইবোৰ আখবৰ আমি দেখিয়ে আমি 2017 চনত আমি আমাৰ মঞ্চৰ পৰা আমি মুখ্যমন্ত্ৰী নাৰায়ণ এখন স্মাৰকপত্ৰ আমি দিছিলোঁ তাত আমি এখন চাওঁ পাৰি এখন 2017 চনত আমি এখন স্মাৰকপত্ৰ আমি দিছিলোঁ 6 ডিচেম্বৰত বহুত আগৰ কথা এইটো তেতিয়া আমি মঞ্চৰ ফালৰ পৰা আমি কথাবোৰ তেখেতক আমি ভালকৈ বুজাব চেষ্টা কৰিছিলোঁ যে ইউপিএছচিৰ চিষ্টেমবোৰ কেনেকুৱা থাকে ইউপিএছচিৰ চিষ্টেমত থাকে যে ফাইনেল যিটো মেৰিট লিষ্ট হয় সেইটো আপোনাৰ অনলি ৰিটেনৰ বেছি গুৰুত্ব দি প্ৰিপেয়াৰ কৰা হয় আৰু ইণ্টাৰভিউ মাৰ্কছ বহুত কমকৈ থাকে সিমিলারলি আমি বহুত রেফারেন্স দেখাইছিলো আমি তারপরেও অসম লোকসভায় প্রধানকৈ ইন্টারভিউ উপর বেস করে আছিল অসম লোকসভায় যেটো আপোনাৰ মার্কিং সিস্টেম আছে যেটো সিলেকশন পদ্ধতি আছিল সেইটো টোটালি ইন্টারভিউ বেস আছিল তার রিটেনৰ কোনো মার্কস নাছিল স্ক্রিনিং টেস্টৰ কোনো মার্কস নাছিল কিন্তু সেনেকুৱা প্রসেস কিন্তু ইউপিএসসি বা আন কোনো লোকসভায় এইটো এপ্লিকেবল নহয় তারপরে আমি আৰু ইয়াত লিখা আছে নো ওয়েটেজ ইজ গিভেন অন দ্য রিটেন টেস্ট হুইচ ইজ জাস্ট কনচিডাৰ্ড এজ স্ক্ৰিনিং টেষ্ট এইটো ৰেফাৰেঞ্চ দিছিলোঁ যেনেকৈ এটা ৰেফাৰেঞ্চ আমি দিছিলোঁ সুপ্ৰিম কোৰ্টৰ আইন এটা দিছিলোঁ আমি য'ত মানে প্ৰভিনচিং ভাৰ্চেছ ষ্টেট অফ পঞ্জাৱ তাত সুপ্ৰিম কোৰ্টে এটা ৱাৰ্ডিং দিছিল তেখেতে সুপ্ৰিম কোৰ্টে কৈছিল যে ইণ্টাৰভিউ শ্বুড নট বি দ্য অনলি মেথড অফ এছেচমেণ্ট অফ দ্য মেৰিট অফ কেণ্ডিডেটছ অৰ্থাৎ অকল ইণ্টাৰভিউৰ জৰিয়তে যে ল'ৰাজনক এছেচ কৰা হ'ব সেইটো এটা মেথড হ'ব নোৱাৰে অনলি মেথড হ'ব নোৱাৰে দি ফাইলচ অফ মেনিপুলেশ্যন কেন নট বি ৰুল্ড আউট ইন ভাইভাবল ষ্টেজ অৰ্থাৎ যিটো আমাৰ ভাইভাবল ষ্টেজ হয় ইণ্টাৰভিউ হয় তাত মেনিপুলেশ্যন কৰা বহুত চান্স থাকে এই কথাটো সুপ্ৰিম কোৰ্টে প্ৰভিনচিং ভাৰ্চেছ দ্য ষ্টেট অফ পঞ্জাৱৰ ভাৰ্ডিক্টত দিছিল তাৰোপৰিও আৰু এটা ইম্পৰ্টেণ্ট ষ্টেটমেণ্ট সুপ্ৰিম কোৰ্টে অবজাৰ্ভ কৰিছিল আৰু দিছিল অবভিয়াছলি ইট ইজ এন ইম্পৰ্টেণ্ট ফেক্টৰ বাট অট নট টু বি দ্য চ'ল গাইডিং ফেক্টৰ ইম্পৰ্টেণ্ট ফেক্টৰ মানে হ'ল ইণ্টাৰভিউটো ইম্পৰ্টেণ্ট ফেক্টৰ হয় বাট এইটোও কৈছে যে অট নট টু বি দ্য চ'ল গাইডিং ফেক্টৰ চিজ reliance thereon only may be lead to a sabotage of purity of the proceedings এই যে ইন্টারভিউ পর যে বেশি গুরুত্ব দিলে হয় পিউরিটি অফ দা এক্সামিনেশন প্রসেস টু উপর যে একটা হেসা পড়ে সেই কথাটো কিন্তু সুপ্রিম কোর্টে এই যেটো রায় আছিল এই রায় কৈছিল আৰু আমি মুখ্যমন্ত্রীলৈ যিখন স্মারকপত্র 2017 ডিসেম্বৰতে প্রদান কৰিছিল তাত কিন্তু আমি এই কথাখিনি অনুৰোধ কৰিছিলোঁ আপুনি যিখিনি এতিয়া যিখিনি তথ্য পালে প্ৰাঞ্জল কুমাৰ শৰ্মা নামৰ আপুনি যিখিনি তথ্য পালে এই তথ্যখিনি আচলতে প্ৰধানকৈ আপুনি ৰুল বুকৰ পৰা পোৱাৰ উপৰি আপুনি ব্যক্তিগতভাৱে এই বিষয়সমূহকেইটা কেনেকৈ ভালকৈ জানিব পাৰিব এই বিষয়ে কিবা ক'ব নেকি 2017 চনত আমি পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং পৰীক্ষা এটা দিছিলোঁ আমি এইটো মানে APSCৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আণ্ডাৰত পৰে চ' মই এইটো পৰীক্ষাৰ অৱতীৰ্ণ হৈছিলোঁ তাত মই ৰিটেনটো ক্লিয়াৰ কৰিছিলোঁ আৰু মই ইণ্টাৰভিউলৈ গৈছিলোঁ কিন্তু মই ইণ্টাৰভিউ ফাইনেল ছিলেকশ্যনটো মোৰ নহ'ল নোহোৱাৰ কাৰণে মই জানিব বিচাৰিছিলোঁ যে মই মাৰ্কছ কিমান পাইছিলোঁ ৰিটেনত আৰু মই যিটো ইণ্টাৰভিউত মাৰ্কছ কিমান পাইছিলোঁ চ' মই এইটো আৰ টি আই এটা কৰিলোঁ মই অক্টোবৰ মাহতে আৰ টি আই কৰিলোঁ মই 2017 চনত কৰাৰ পিছত আৰ টি আইৰ জৰিয়তে মই নিজৰ মাৰ্কছখিনি জানিব পাৰিলোঁ কিন্তু যিবিলাক ফাইনেল ছিলেক্টেড কেণ্ডিডেটছ যিবিলাক আছিল মই সিহঁতৰ মাৰ্কছবিলাক APSCয়ে মোক নিদিলে মোক তেতিয়া মই এটা ফাৰ্ষ্ট আৰ টি আই কৰিলোঁ ফাৰ্ষ্ট আৰ টি আই কৰাৰ পিছতে মোক নিদিলে তেতিয়া মই আকৌ ছেকেণ্ড আৰ টি আই কৰিলোঁ ছেকেণ্ড আৰ টি আই মই কৰিলোঁ ইনফৰমেশ্যন কমিশ্যন অফিচ যিটো আছে আমাৰ পাঞ্জাবাৰী তাত গৈ পিনে মই অৰ্থাৎ মাৰ্কছখিনি পাবৰ কাৰণে আনকি আনৰ মাৰ্কছখিনি পাবৰ কাৰণে এজন ছাত্ৰই ষ্টেট ইনফৰমেশ্যন কমিশ্যন পৰ্যন্ত যাব লাগিব আজি অসম লোকসভাৰ সংস্কাৰ হৈছে আমি সুখী তথাপিও কিন্তু আৰ টি আইৰ ক্ষেত্ৰত কিন্তু আমাৰ এতিয়াও বহুখিনি কথা কিন্তু ক'বলগীয়া আছে আজি এজন মেধাৱী ছাত্ৰই তেখেতৰ যিখিনি নম্বৰ আৰু আনৰ নম্বৰখিনি মাত্ৰ নম্বৰখিনি পাব চাবৰ কাৰণে তেওঁ কিন্তু ষ্টেট ইনফৰমেশ্যন কমিশ্যনৰ ওচৰত যেতিয়া গ'ল তাৰ পাছতহে কিন্তু তেখেতে
তেখেতৰ নম্বৰখিনি পাবলৈ কিন্তু সমৰ্থ হ'ল তো আপুনি কি তথ্য লাভ কৰিলে এছ আই চিৰ পৰা আসাম ষ্টেট ইনফৰ্মেশ্যন কমিশ্যনৰ পৰা মই এছ আই চিত গৈ পিনি তাতে মই মোৰ এটা হিয়াৰিং এটা হ'ল মোৰ হিয়াৰিঙত মই মোৰ কমিশ্যনাৰে মোক যিখিনি ইনফৰ্মেশ্যন মই বিচাৰিছিলোঁ সেই গোটেইখিনি ইনফৰ্মেশ্যন মোক এ পি এছ চিক দিবলৈ আদেশ দিলে আৰু মই যি ইনফৰ্মেশ্যন পালোঁ তাত আছিল মোৰ নিজৰ মাৰ্কছখিনি যিবিলাক ফাইনেলি ছিলেক্টেড কেণ্ডিডেট সিহঁতৰ মাৰ্কছখিনি মই বিচাৰিছিলোঁ গোটেইখিনি মোক এ পি এছ চি কমিশ্যনাৰে দিব ক'লে আৰু মই পালোঁ কিন্তু এইখিনি পাবলৈ মোৰ অন্ততঃ 10 মাহ যুঁজিব লগা হৈছিল 10 মাহ অৰ্থাৎ বুজিব পাৰি ইয়াৰ পৰাই যে কেনে এটা পৰিস্থিতি হয় আচলতে তাৰপিছত আচলতে কোনোবা ল'ৰা অনিয়ম ধৰা পেলালো আচলতে আইনীভাৱে যুঁজাটো অসম্ভৱ হৈ পৰে এতিয়া আপুনি তথ্যখিনি চমুকৈ কওক আমাৰ মাজত হয় কি তথ্য আপুনি এনেকুৱা বস্তু মই মেইনলি বিচাৰিছোঁ যে মই ৰিটেনৰ মই কাৰণ পাইছিলোঁ আৰু ইণ্টাৰভিউ কাৰণ পাইছিলোঁ আৰু মই যিবিলাক ছিলেক্টেড কেণ্ডিডেট সিহঁতে কাৰণ পাইছিলোঁ মই দেখি আচৰিত হ'লোঁ যে মই ৰিটেনত মই পাইছিলোঁ 247 মাৰ্কছ আৰু এজন কেণ্ডিডেটে পাইছিল 243 মাৰ্কছ কিন্তু মোৰ ছিলেকশ্যন নহ'ল কিন্তু তাৰ ছিলেকশ্যন হ'ল এটা কথা দেখাত লাগে যে 4 নম্বৰটো বৰ ডাঙৰ গেপ নহয় কিন্তু যিটো ৰিটেন পৰীক্ষা হয় ইঞ্জিনিয়াৰিঙৰ তাত কিন্তু 4-5 নম্বৰ গেপটো বহুত কাৰণ য'ত 2 নম্বৰ থাকে তাত 4-5 নম্বৰ গেপত কিন্তু বহুখিনি কেণ্ডিডেট সোমাই যায় হয় ইয়াৰ কাৰণ ছিলেকশ্যন নোহোৱাৰ কাৰণটো কি হৈছে যিটো আমাৰ ৰিটেন বা স্ক্ৰিনিং টেষ্ট পাতে একৰ্ডিং টু ৰুল বুক 2010 অৰ্থাৎ সেই সময়তে আপুনি প্ৰথমবাৰৰ বাবে এই 2010 ৰুল বুকৰ আৰু মোৰ ভালকৈ মনত আছে আচলতে প্ৰান্তৰ সেইটো সময়তে আমাৰ সান্নিধ্যত আহিছিলে আৰু যিহেতু 2010 ৰুল বুকৰ বিৰুদ্ধে সেইটো সময়ত আমি যুঁজি আছিলোঁ গতিকে এই 2010 কপিখন কিন্তু প্ৰাঞ্জলে আমাক বিচাৰিছিলে আৰু সেই 2010 বিধিখন পাওঁতেই কিন্তু আপুনি কিন্তু গোটেই যিখিনি আচল কথা আচল তথ্য আচলতে এ পি এছ চি পৰীক্ষাৰ ডাঙৰ যিটো ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষাৰ আগত যি ডাঙৰ বিসংগতি বুলি কথা কিন্তু আপুনি ধৰা পেলালে নিশ্চয় আৰু সেইটোৱে যে যদিও মই যদি ভিতৰত বেছি মাৰ্কছ পাইছিলোঁ মোৰ ছিলেকশ্যন নহ'ল কোনোবাই কম পায় ছিলেকশ্যন হ'ল তাৰ কাৰণ এইটোৱে যে তাত সেই ৰিটেনৰ কোনো মাৰ্কছ বা স্ক্ৰিনিং টেষ্টৰ কোনো মাৰ্কছ এ পি এছ চি এড নকৰিছে কিন্তু তেনেকুৱা ক্ষেত্ৰত ইউ পি এছ চি বা গতিকে এনেকুৱা এনেকুৱা আশাবোৰ থকাৰ কাৰণে আমি বহুত ফাইট কৰিলোঁ আমাৰ গোটেই ফাইট কৰিলোঁ আমি আৰু আমি পিটিশ্যন দিলোঁ মুখ্যমন্ত্ৰী দিলোঁ আমি ইয়াৰ ফলত আমি এখন নতুন ৰুল বুক আনিলোঁ আমি তাৰ এতিয়া নতুন এখন ৰুল বুক আহিল এতিয়া আপোনালোকে যোৱা কিছুদিন পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ত যি ৰায় আহিলে হয় এখন 2019 এখন ৰুল বুক আহিলে হয় এতিয়া এই যে আমাৰ যিটো গোচৰ আছিলে ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এ পি এছ চি তৰফৰ পৰা আমি যি ডাব্লিউ পি চি 1998/17 আমি এই গোচৰ কৰিছিলোঁ যে গোচৰৰ বাবে অসম লোকসেৱা আয়োগে এখন আসাম পাব্লিক ছাৰ্ভিচ কণ্ডাক্ট অফ বিজনেছ প্ৰচিজাৰ 2019 আনিলে ই পঠাত আপোনালোকৰ এই পৰীক্ষা ব্যৱস্থাত সংস্কাৰ আনিবলৈ আচলতে সমৰ্থ হৈছিলনে আৰু যদি হৈছিলে কেনেধৰণে আচলতে সমৰ্থ হৈছিলে এই বিষয়ে আমাক অকণমান চমুকৈ আপুনি ক'ব হয় মোৰ হাতত এতিয়া বৰ্তমান 2019 যিখন আইন বিধি এখন আছে মোৰ লগত এইখন ইয়াতে আমাৰ যিটো ডাইৰেক্ট ৰিক্ৰুটমেণ্ট আছে সেইটো আমাৰ এইটো আপোনাৰ ইয়াতে 4টা পাৰ্টত মানে সিহঁতে এ পি এছ চি ছিলেকশ্যন কৰিব ডাইৰেক্ট ৰিক্ৰুটমেণ্ট ক্লাছ ফ'ৰৰ পৰা আছে এই ৰুলখনৰ তাতে 4টা পদ্ধতিৰ জৰিয়তে এ পি এছ চিয়ে যিবিলাক প্ৰাৰ্থী থাকিব যিবিলাক পদ থাকিব আণ্ডাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট তাত ছিলেকশ্যন কৰিব এই 4টাক মই চমুকৈ অৱগত মই ইয়াত ক'ব বিচাৰিছোঁ মই হয় প্ৰথমটো আছে এইটো আছে অনলি বাই ইণ্টাৰভিউ মই ইয়াত পঢ়ি শুনাইছোঁ মই হুৱেন দ্য নাম্বাৰ অফ এপ্লিকেশ্যন ৰিচিভড ফৰ দ্য এডভাৰটাইজ পোষ্ট ইজ ইকুৱেল টু অ' লেছ দেন 5 টাইমছ দি নাম্বাৰ অফ ভেকেঞ্চিজ ৰিক্ৰুটমেণ্ট ফৰ ছাচ পোষ্ট অ'ৰ ছাৰ্ভিচ বাই দি কমিশ্যন মে বি অপাৰেটেড এজ ফ'ল'জ যেতিয়া নাম্বাৰ অফ এপ্লিকেণ্ট বহুত কম থাকে বা 5 টাইমছতকৈ কম থাকে ধৰি লওক এটা পোষ্ট আছে 10টা পোষ্ট আছে এটা চাকৰিৰ বাবে আৰু নাম্বাৰ এপ্লিকেণ্ট আছে 50টাতকৈ কম মানে 5 টাইমছতকৈ কম তেতিয়াহ'লে এ পি এছ চিত এই মেথডটো এপ্লাই কৰিব ছিলেকশ্যনৰ কাৰণে আৰু এই পদ্ধতি আছে আপোনাৰ প্ৰথমতে এ পি এছ চিয়ে শ্বৰ্টলিষ্ট কৰিব প্ৰথমতে ষ্টুডেণ্টছবিলাকো কেণ্ডিডেটবিলাকো শ্বৰ্টলিষ্ট কৰিব শ্বৰ্টলিষ্ট কৰাৰ পিছত এ পি এছ চিয়ে ইণ্টাৰভিউ পাতিব ইণ্টাৰভিউটো হ'ব 1 নম্বৰ ভিত্তিত হ'ব ইণ্টাৰভিউটো 1 নম্বৰ ভিত্তিত আপোনাৰ 50 নম্বৰ থাকিব একাডেমিক ছাৰ্ভিচ বা এক্সপেৰিয়েঞ্চৰ 50 নম্বৰ আপুনি চমুকৈ এইটো ক'ব বিচাৰিছে এইটো এটা মেথড হৈছে য'ত এতিয়া ইণ্টাৰভিউ ব্যৱস্থাটো ৰাখিছে হয় য'ত প্ৰাৰ্থীৰ সংখ্যা অত্যাধিক কম হ'ব হয় আচলতে কোনবোৰ বস্তুৰ ক্ষেত্ৰত এই ব্যৱস্থাটো হ'ব সেইটো বিষয়ে এইবোৰ এপ্লিকেবল হ'ব যিবিলাক ডাইৰেক্টৰৰ পোষ্ট থাকে বা যিবিলাক হাই ৰেংক পোষ্ট থাকে য'ত মানে এপ্লিকেণ্ট বহুত কম থাকে হয় প্ৰধানকৈ হায়াৰ ৰেংকৰ কাৰণেহে কিন্তু এই পৰীক্ষাবিলাক হয় হয় পূৰ্বতে কি কৰিছিল সকলো পৰীক্ষাৰ ক্ষেত্ৰতে এইটো কৰিছিলে এতিয়া কিন্তু হায়াৰ ৰেংক পোষ্টখিনিৰ কাৰণেহে যিটো ক্লজ এ ৰাখিলে সেই ক্লজ এ মতে তেওঁলোকে কৰিছে আৰু বাকী ক্লজখিনি কিবা আছে নেকি বাকী ক্লজ আছে বি ক্লজ এটা আছে বি ক্লজত লিখা আছে বাই ৰিটেন কম্পিটিটিভ এক্সামিনেশ্যন এণ্ড ইণ্টাৰভিউ
Yet, Likhase can selection for when the number of applicants is greater than 500 or when the number of applicants is more than 5 times the number of all advertised vacancies for the purpose of recruitment for such post or service by the commission through written examination and interview. Or that, do the number of applicants at a particular job organ pass for the BC oil, but 5 times then the number of posts, so you post as a hotel. আৰু যদি তার নাম্বার অফ পাসওয়ার্ড কই যদি 5 টাইমস হয় পাসওয়ার্ড যদি পাসওয়ার্ড যদি বেছি হয় তেতিয়া হলে এপিএসসি আৰু যেতিয়া সাধাৰণতে আমাৰ আজি দিনে সকলো পৰীক্ষা ক্ষেত্ৰ হয় হয় তেতিয়া হলে এপিএসসি এটা রিটেন পৰীক্ষা পাতিব আৰু এটা ওভাৰ পাতিব তাৰ রিটেন পৰীক্ষাটো ইয়াত কমতে আইডাৰ ওএমআর হ'ব বা কনভেনশনাল টাইপ হ'ব মানে সাবমিটেড পৰীক্ষা হ'ব গুড তে ওএমআর যদি হয় ওএমআরত 0.25 মার্কস বা 25% মার্কস নেগেটিভ মার্কিং থাকিব আৰু সবচেয়ে ডাঙৰ কথা যেটো লিখা আছে যেটো ইন্টাৰভিউ মার্কস থাকিব নম্বর থাকে এখন নম্বর পরীক্ষা হল রিটেন পরীক্ষাটা যদি ইন্টারভিউ মার্কস 12.2% হয় অর্থাৎ ইন্টারভিউ নম্বর থাকবে 12.2 অর্থাৎ রিটেনও 12% রিটেনও 12% অর্থাৎ মোট নম্বর যদি আপনার ধরে নিলো রিটেন 100 হয় তাহলে ইন্টারভিউ হবো 12.2 তাহলে টোটাল নম্বরটা হবো 112.2 নম্বর মোট পরীক্ষা ইয়াত লেখা আছে দ্য কনসোলিডেটেড মেরিট লিস্ট অফ দ্য ক্যান্ডিডেটস শ্যাল বি প্রিপেয়ারড অন দ্য বেসিস অফ রিটেন এক্সামিনেশন এন্ড দ্য ইন্টারভিউ স্কোরস অর্থাৎ যিটো ৰিটেনৰ মাৰ্কছ থাকিব আৰু যে ইণ্টাৰভিউ মাৰ্কছ থাকিব সেই দুটা যোগ কৰি ফাইনেল ছিলেকশ্যনখিনি কৰা হ'ব আচ্ছা এতিয়া বিটো হ'ল চি আছে চিত আছে আপোনাৰ ৰিটেন এক্সামিনেশ্যন স্কিল এক্সামিনেশ্যন এণ্ড ইণ্টাৰভিউ এতিয়া কিছুমান পৰীক্ষা থাকে য'ত এ পি এছ চিয়ে স্কিল বা প্ৰেক্টিকেল নলেজ বিচাৰে যেনে কম্পিউটাৰ অপাৰেটৰ পৰীক্ষা হয় তাত আপোনাৰ কম্পিউটাৰ কিছুমান প্ৰেক্টিকেল কৰি দেখাব লাগে এতিয়া এইবোৰ পৰীক্ষাটো আপোনাৰ কি থাকিব ৰিটেন এক্সামিনেশ্যন স্কিল আৰু ইণ্টাৰভিউ তিনিওটাই কৰা হ'ব আৰু তিনিওটাৰ ভিত্তিতে ছিলেকশ্যন কৰা হ'ব আৰু ইয়াতো পৰীক্ষাটো অ' এম আৰ বেষ্ট হ'ব বি আৰু চি ক'বলৈ গ'লে একেই বি আৰু চি ক'বলৈ একেই স্কিল টেষ্ট এটা হ'ব হয় হয় ইয়াতো আপোনাৰ যিটো নিগেটিভ মাৰ্কিং থাকিব 25% আৰু ইয়াতো যিটো ইণ্টাৰভিউ মাৰ্কছ সেইটো 12.2%তকৈ বেছি হ'ব নোৱাৰে আৰু যিটো আপোনাৰ লিখা আছে এক কনচলিডেটেড মেৰিট লিষ্ট অফ দ্য কেণ্ডিডেটছ বি প্ৰিপেয়াৰ্ড অন দ্য বেচিছ অফ স্কোৰ্ছ অফ ৰিটেন এক্সামিনেশ্যন কমা স্কিল এক্সামিনেশ্যন এণ্ড ইণ্টাৰভিউ অৰ্থাৎ ৰিটেন আৰু স্কিল আৰু ইণ্টাৰভিউ টোটেল যোগ কৰি যিমান মাৰ্কছ হ'ব তাৰ ভিত্তিতে ফাইনেল ছিলেকশ্যনখিনি কৰা হ'ব এতিয়া আছে ফাইনেল যিটো ক্লজ আছে ডি অৰ্থাৎ আমি তিনিটা পদ্ধতি পঢ়িলোঁ আমি চাইনৰ পদ্ধতিটো হৈছে ডি পদ্ধতি ডিত লিখা আছে বাই স্ক্ৰীনিং টেষ্ট এণ্ড ইণ্টাৰভিউ এতিয়া ধৰি লওক ফৰ এ পাৰ্টিকুলাৰ জব এটা এটা নিৰ্দিষ্ট পদৰ কাৰণে কি হৈছে নাম্বাৰ অফ এপ্লিকেণ্ট বহুত বেছি হৈছে ধৰি লওক মৰ দেন 5000 যেনেকৈ আমাৰ এছ চি ইঞ্জিনিয়াৰ পৰীক্ষাবিলাক হয় ইণ্ডাষ্ট্ৰি অফিচাৰ পৰীক্ষাবিলাক হয় তাত এপ্লিকেণ্ট সংখ্যা বহুত বেছি থাকে তেতিয়াহ'লে এ পি এছ চিয়ে এই তিনিটা ক্লজ এপ্লাই নকৰে ডি ক্লজটো এপ্লাই কৰিব ডি ক্লজটো এ পি এছ চিয়ে কি কৰিব এটা স্ক্ৰীনিং টেষ্ট পাতিব স্ক্ৰীনিং টেষ্টৰ নম্বৰ মিনিমাম থাকিব 200 নম্বৰ স্ক্ৰীনিং টেষ্টত আৰু ইয়াতো আপোনাৰ এইটো অ' এম আৰ বেষ্ট হ'ব আৰু ইয়াতো আপোনাৰ নিগেটিভ মাৰ্কিং থাকিব 25% থাকিব আৰু ইয়াতো যিটো আপোনাৰ ইণ্টাৰভিউ মাৰ্কছ 12.2%তকৈ বেছি হ'ব নোৱাৰে আৰু ইয়াতো লিখা আছে দ্য কনচলিডেটেড মেৰিট লিষ্ট উইল বি ডিচাইডেড অন দ্য বেচিছ অফ স্ক'ৰ অফ দ্য স্ক্ৰীনিং টেষ্ট এণ্ড ইণ্টাৰভিউ অৰ্থাৎ এইটোৱে যে স্ক্ৰীনিং টেষ্টৰ মাৰ্কছ যিটো ইণ্টাৰভিউ মাৰ্কছ সেই দুটা মিলিয়ে ফাইনেল ছিলেকশ্যন কৰা হ'ব যদি স্ক্ৰীনিং কৰি পেলাই স্ক্ৰীনিঙৰ মাৰ্কছ এড কৰা নাছিলে এতিয়া কিন্তু স্ক্ৰীনিঙৰ মাৰ্কছটো এড কৰা হ'ব হয় আৰু সবচেয়ে ডাঙৰ কথা ইয়াত লিখা আছে নো মাৰ্কছ উইল বি এলটেড ফৰ একাডেমিক কোৱালিফিকেশ্যন ইন দ্য ইণ্টাৰভিউ অর্থাৎ যখন 2010 চনত গোট যেটো একাডেমিক মার্কস 50% আছে যিখিনি কথা আমি আমাৰ মেমোরেন্ডামটো কৈ আছিলোঁ যে একাডেমিক মার্কসটো নেলাগে বা প্ৰাঞ্জল আৰু আমি বহুত সময়ত আমি অসম লোককে আয়োগৰ বিষয়ে লগ ধৰিছিলোঁ আপোনালোকৰ ইঞ্জিনিয়াৰিং বা ডাইৰেক্ট ডিপাৰ্টমেণ্ট গ্ৰুপৰ ফালৰ পৰা বৰ্তমানৰ আমাৰ চিফ ছেক্ৰেটাৰী আলোক কুমাৰ ছাৰক আমি হয়তোকে কুমাৰ ছাৰ আমি ভাল লাগিছিলে আলোক কুমাৰ ছাৰ কিন্তু কনভিন্স হৈছিলে সেই সময়ত তেখেতে কিন্তু আমাৰ কথাখিনি খুব ভালকৈ বুজি পাইছিলে আৰু তেখেতে কিন্তু আমাক এপ্ৰিচিয়েট কৰিছিল গতিকে ডেফিনেটলি এই হয়তো সংস্থাখিনি হয়তো তাৰ বাবে হয়তো আজি সম্ভৱ সুধিছে আচ্ছা এটা প্ৰশ্ন এইখিনিতে আপোনাক সুধিম যে আজি 2019 বিধিখনটো যথেষ্ট ভাল বিধি এখন তেতিয়াহ'লে প্ৰৱৰ্তন কৰিছে অসম তাৰপিছতো এই 2019 বিধিখনক
কিহর ভাবে আসলে আমি প্রত্যাহ্বান জানাবলগিয়া হল গুৱাহাটী উচ্চ ন্যায়ালয়ত 2019 যখন বিধি আহিছে তাতো বহুত সংকটন হয়েছে কিন্তু এপিএসসিয়ে একটা ক্রস রাখিছে 12.2 এখন বিধি 12.2 ক্লজত নামটো হৈছে রিপিল এণ্ড সেভিংস এই ক্লজৰ মতে এপিএসসি কি কৰিছে যে যিবিলাক পৰীক্ষা মই পঢ়ি শুনাইছোঁ ইয়াতে এপিএসসি কি কৰিছে 1 April 2019 আগত যিবিলাক পৰীক্ষাৰ এডভাৰ্টাইজমেণ্ট অলৰেডি ইছ্যু হৈছে যেনেকৈ পাব্লিক হেল্থ ইঞ্জিনিয়াৰ পৰীক্ষা ৱাটাৰ ৰিচোৰ্চ ইঞ্জিনিয়াৰ পৰীক্ষা আৰু পলিটেকনিকলৰ লেকচাৰ পৰীক্ষা সেইবোৰ পৰীক্ষা অলৰেডি এডভাৰ্টাইজমেণ্ট ইছ্যু হৈছে সেইবোৰ পৰীক্ষাত এপিএসসি কি কৰিব বিচাৰিছিল যে আগৰ অনুৰূপখন মতে এপিএসসিয়ে পৰীক্ষা পাতিব বিচাৰিছিল আৰু সেইটোতে এইখন এই 12.2 ক্লজত এইখন নতুন অনুৰূপ লিখা আছে চ' আমি এইটো এই এই যিটো আমি আচলতে যেতিয়া 2010 ৰুলবুকখনক আমি যেতিয়া প্ৰত্যাহ্বান জনাইছিলোঁ তেতিয়া অসম লোকসেৱা আয়োগে বাধ্যত পৰি আৰু ইয়াৰ প্ৰিএম্বলত তেওঁলোকে লিখা আছে যে ইন দ্য লাইট অফ চেলেঞ্জ যে আমি যে আচলতে প্ৰত্যাহ্বান জনোৱাৰ কাৰণে যে আচলতে তেওঁলোকে 2019 বিধিখন প্ৰণয়ন কৰিলে তেওঁলোকৰ প্ৰিএম্বলতে লিখা আছে আৰু তেওঁলোকে এই প্ৰিএম্বল নতুন বিধিখন আনিলে নতুন বিধিখনত যথেষ্ট সংস্কাৰো আনিলে যিবিলাক কথা আমি হয়তো দীৰ্ঘদিনৰ পৰা কৈ আছিলোঁ কিন্তু তেওঁলোকে এই বিধিখনৰ 12.2 ক্লজত এনে এটা বিতৰ্কিত অংশ ৰাখি দিলে য'ত তেওঁলোকে ক'লে যে আমাৰ যিবিলাক পৰীক্ষা 1/4/19 অৰ্থাৎ যেতিয়াৰ পৰা এই নতুন 2019 বিধিখন প্ৰণয়ন হ'ল তেতিয়াৰ তাৰ আগত যিবিলাক পৰীক্ষা আমাৰ হৈ গৈছে বা যিবিলাক এডভাৰ্টাইজমেণ্ট হৈ গৈছে সেই পৰীক্ষাবিলাক কিন্তু আমাৰ পুৰণা বিধিমতে হ'ব অৰ্থাৎ নতুন ৰুলবুকখন হয়তো এখন ভাল আৰু সংস্কাৰিত ৰুলবুক হৈ হয়তো আৰু এবছৰ বা আৰু এটা দীৰ্ঘদিনলৈ কিন্তু ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত কিন্তু বৰ এটা আগ্ৰহ নাছিলে তেওঁলোক অনিশ্চয়ত আৰু যাৰ কাৰণে ফাইট এগেইনষ্ট ইনজাষ্টিছ অফ এপিএসসি হৈ প্ৰাঞ্জল কুমাৰ শৰ্মা আৰু অন্যান্য তিনিজনে কিন্তু গোচৰ তৰিবলগীয়া হ'ল আচ্ছা প্ৰাঞ্জল শৰ্মা আপোনালোকৰ যি গোচৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত তৰিছিলে এই 12.2 ক্লজৰ বিতৰ্কিত অংশৰ বিৰুদ্ধে মহামান্য উচ্চ ন্যায়ালয়ে কি ৰায় দিলে সেই বিষয়ে চমুকৈ আমাৰ আগত ক'ব যোৱা 8 আগষ্টত মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ঐতিহাসিক ৰায় দান দিলে তাত এপিএসসিয়ে যিটো আমাৰ নতুন ৰুলবুকখনত যিটো 12.2 ক্লজ ৰাখিছিল তাৰে বিতৰ্কিত অংশখিনি এপিএসসি গুচাবলৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰায় দান দিলে আৰু তাত উচ্চ ন্যায়ালয়ে ক'লে ইন কেছ দ্য এডভাৰ্টাইজমেণ্ট ৱাজ ইছ্যুড প্ৰিয়ৰ টু 1/4/2019 এণ্ড ৰিটেন এক্সামিনেশ্যন হেজ টেকেন প্লেচ but interview has not taken place till date the prevailing 2019 procedure has to be applied for the purpose of the interview অর্থাৎ যদি 1 April 2019 আগত যিবিলাক পৰীক্ষাৰ এডভাৰ্টাইজমেণ্ট অলৰেডি ইছ্যু হৈছে আৰু যদি সেইবোৰ পৰীক্ষা ৰিটেনৰ কণ্টেক্ট কৰা হৈছে যদি আৰু ইণ্টাৰভিউ পতা নাই তেতিয়াহ'লে এপিএসসিয়ে গোটেইবোৰ পৰীক্ষা নতুন ৰুলবুক 2019 মতে পাতিব লাগিব অৰ্থাৎ আমাৰ যিটো পৰীক্ষা যোৱা 30 দিনত ৱাটাৰ ৰিচোৰ্চ পৰীক্ষাটো হ'ল তাৰ যিটো অকল ৰিটেন পৰীক্ষাটো পতা হৈছে ইণ্টাৰভিউ হোৱা নাই ইণ্টাৰভিউ হোৱা নাই সেই পৰীক্ষাটো নতুন ৰুলবুকটো মতে এপিএসসিয়ে পাতিব লাগিব আৰু সেইখিনিতেই আচলতে অকল ৱাটাৰ ৰিচোৰ্চৰ পৰীক্ষাই নহয় এনে বহু পৰীক্ষা আছে যিবিলাকৰ হয়তো ৰিটেন হৈ গৈছে কিন্তু ইণ্টাৰভিউ হোৱা নাই সেই পৰীক্ষাবিলাকো কিন্তু এতিয়া 2019 মতে হ'ব আনকি যি বহু এনে পৰীক্ষা আছে এপিএসসিয়ে হয়তো অহা 1-2 মাহৰ ভিতৰত পাতিবলৈ গৈ আছিলে গতিকে এই যি সকলো পৰীক্ষাৰ ক্ষেত্ৰতো কিন্তু এতিয়া এই এই যিটো গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি ৰায় এই ৰায় কিন্তু বলবৎ হ'ব আৰু এই অসম লোকসেৱা আয়োগৰ প্ৰত্যক্ষ নিযুক্তি ব্যৱস্থাত কিন্তু এক ঐতিহাসিক পৰিৱৰ্তন আনিব গতিকে সেইখিনি আচলতে আমাৰ যি আজি গোচৰৰ বিষয়ে আপোনালোকক থুলমূলকৈ জনাবলগীয়া কথা শেষত এটা লাষ্ট প্ৰশ্ন প্ৰাঞ্জলক আপোনাক দিবলৈ বিচাৰিছোঁ প্ৰশ্নটো হৈছে যে অসম লোকসেৱা আয়োগত আজি বিগত দুমাহ এমাহৰ ভিতৰত যথেষ্ট সংস্কাৰ আমি দেখা পাইছোঁ চৰকাৰৰ ফালৰ পৰা চৰকাৰে যিখন 1989 ৰুলখন সংশোধন কৰি তেওঁলোকে কম্বাইন কম্পিটিটিভ এক্সাম 2019 এমেণ্ডমেণ্ট কৰিবলৈ এখন ৰুল আনিলে ঠিক সেইদৰে অসম লোকসেৱা আয়োগে 2019 ৰুলখন আনিলে গতিকে আমি যি দুখন ৰুলৰ বুকৰ বিৰুদ্ধে প্ৰধানকৈ লাগি আছিলোঁ এই দুইখন ৰুলবুকে এতিয়া কিন্তু সংশোধন হৈ বা সেইখন এমেণ্ড হৈ আহিছে কিন্তু ইয়াৰ পাছতো অসম লোকসেৱা আয়োগৰ আৰু কিবা এনে বিষয় আছে নেকি যিখিনি বিষয় প্ৰথমতে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বিষয়ে আপোনাক সুধিব বিচাৰিছোঁ যিখিনি বিষয় এতিয়াও হয়তো আমাৰ কাৰণে চিন্তাৰ বিষয় হৈ আছে হয় আমি দুটা ক্ষেত্ৰত আমি দুটা সংশোধন মানে আমি বিচাৰিছোঁ এপিএসসি ফালৰ পৰা ৰিগাৰ্ডিং ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন তাৰ ভিতৰত আমি ক'ব বিচাৰিছোঁ যিটো মানে আমাৰ আছে আপোনাৰ ছিট অৰ্ডাৰ ছিট প্লেনিং মানে ধৰি লওক এপিএসসি যিবিলাক যিবিলাক ডাইৰেক্টৰ পৰীক্ষা হয় যিবিলাক আমাৰ অফলাইন এপ্লিকেশ্যনবিলাক আহে তো এপিএসসিয়ে সেইবোৰ সাফল্য নকৰে সাফল্য নকৰে এপিএসসিয়ে এলফাবেটিক অৰ্ডাৰত সেইবোৰ অনুভৱবিলাক এলট নকৰে যেনেকৈ ফৰ্মবিলাক আহে
হে বোর্ডে এপিএসসি স্টিল ওয়াইজ নরমালি এলক করে তারপর আমি কি দেখিছো যে রিসেন্টলি আমি দেখিছো এই 2000 যেটো আমার রিসেন্টলি ওয়াটার রিসোর্সৰ পৰীক্ষাটো হৈ গল তা দেখিছো যে বহুত একেলগৰ বন্ধু বান্ধৱ একেলগে ফৰ্ম ফিল সাবমিট কৰে একেলগে কালেক্টিভ বুলি আৰু 10 জন বন্ধু মই আৰু মোৰ বন্ধু আমাৰ 10 জন গ্ৰুপৰ লৰা আমি একেলগে ফৰ্ম ফিল সাবমিট কৰিলোঁ আমাৰ ৰুলা মানুহ লাগি সিৰিয়ে আহি সিৰিয়ে আহি আহাৰ ফলত কি হয় একেলগে ডিসকাশন কৰে ডিসকাশন কৰাৰ ফলত কি হয় কাট অফটো বহুত বেছি হাই হৈ যায় ডিসকাশন কৰিলে তো সবৰে সিৰিজটো বেলেগ বেলেগ হৈ নিছে সিৰিজ নাথাকে সিৰিজ একোৱে নাথাকে আৰু ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ পৰীক্ষাত সিৰিজ একে নাই বেলেগ বেলেগ নহয় সিৰিজ এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আমি আপোনালোকক জনাবলৈ বিচাৰিছো এই মঞ্চৰ পৰা যে আমি যেনেকৈ কম্বাইন কম্পিটিটিভ এক্সামত যেনেকৈ জেনেৰেল চাৰ্টিফিকেট পেপাৰৰ সিৰিজ এ সিৰিজ বি সিৰিজ চি চাৰিটা সিৰিজ থাকে ডি সিৰিজলৈকে ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ইমান গুৰুত্বপূৰ্ণ পৰীক্ষাবিলাকত কিন্তু কুৱেশ্যন পেপাৰৰ মাজত কোনো সিৰিজ নাথাকে আপোনালোকে চাব যে কুৱেশ্যন পেপাৰকেইটাৰ কুৱেশ্যনখিনি অলপ বদলি বদলি কৰি দিলে চাৰিটা সিৰিজ কিন্তু দি দিব পাৰি যাৰ ফলত কি হয় কাষৰ ল'ৰাজনৰ পৰা কাষৰ ল'ৰাজনে ডিছকাছ কৰা অন্তত ডাইৰেক্টলি কুৱেশ্যন নম্বৰটো কোনটো এনচাৰ কৰিব বুলি অন্তত চিঞৰি সুধিলেও তেওঁ হয়তো এনচাৰটো দিব বা সুবিধা থাকে বৰ্তমানৰ ব্যৱস্থা কিন্তু সেই সাধাৰণ পৰিৱৰ্তন কিন্তু অসম লোকসেৱা আয়োগে কিন্তু ডাইৰেক্ট ৰিক্ৰুটমেণ্ট পৰীক্ষাকেইটা কৰা নাই একটো তেওঁলোকে এলফাবেটিকেল অৰ্ডাৰ দিছে আপোনালোকে ক'ব লাগে যে তেওঁলোকে সিট নাম্বাৰ বিলাক প্ল্যান কৰিব সেইটো সেইটো নকৰাৰ ফলত কি হয় যে ডিসকাশন কৰিলে বহুত কাট অফটো হাই হৈ যায় কাট অফ হাই হৈ গ'লে যিবিলাক সিরিয়াস ক্যান্ডিডেট থাকে সিহঁতৰ কাৰণে বহুত ডিসকাৰেজিং আৰু ডিমোটিভেটিং হয় সকলো মুহূৰ্তত যদি পাঁচটা বা দহটা প্ৰশ্ন যদি তেনেকেই পায় হয় হয় এইটো কঠিন প্ৰশ্ন হয় হয় আৰু আজিৰ দিনত কোনোবাই পকেটত অকণমান লুকাই চুকে মোবাইল দুনি এতিয়াও বৰ ডাঙৰ কথা নহয় হয় হয় পাঁচটা যদি কোনোবাই এজনে চাই আৰু পাঁচটা যদি চাই বৰ ডাঙৰ কথা নহয় গতিকে সেইখিনি এটা আমি এইটোৱে বিচাৰিছোঁ এপিএছচি ফলৰ পৰা যে যিবিলাক পৰীক্ষা আপোনালোকে আগন্তুক পৰীক্ষাবোৰ পাতিব সেই পৰীক্ষাবিলাকত যিকোনো পৰীক্ষা হওক তাত যাতে আপোনালোকে যিবিলাক ফৰ্ম আপোনালোকে পাইছে সেই গোটেইবিলাক ফৰ্ম আপোনালোকে শ্বাফল কৰে শ্বাফল কৰাৰ পিছত আপোনালোকে যাতে এলফাবেটিক অৰ্ডাৰত অৰ্থাৎ এলফাবেটিক অৰ্ডাৰ অফ নেমছ নামত আপোনালোকে এলটমেণ্ট কৰে ৰোলনম্বৰবিলাক তেতিয়াহ'লে কি হ'ব যদি আমি একেলগে কোনোবা লগৰ বন্ধু বান্ধৱ একেলগে ছাবমিটো কৰে এলফাবেটিক পৰাৰ ফলত কোনো একেলগে চিৰিয়েলত নপৰিব চব বেলেগ বেলেগে কৰিব আৰু বেলেগ বেলেগে যেতিয়া কৰিব কোনে কাকো নেদেখুৱাব কাৰণ নিজৰ মাৰ্কছ থাকিব যেতিয়া সিৰিজ নাম্বাৰবোৰ থাকিব তেতিয়া চিটিং কৰা আৰু নকল কৰি চাব অসুবিধা হ'ব চ' এই দুটা দিশত যদি এপিএছচিয়ে ব্যৱস্থা লয় কঠোৰ ব্যৱস্থা লয় তেতিয়াহ'লে আমি অত্যন্ত সুখী হ'ম আমি এপিএছচিৰ পৰা এইখিনিয়ে বিচাৰিছোঁ আমি বৰ্তমান গতিকে আজিৰ আমাৰ এই যি আলোচনা আছিলে প্ৰধানকৈ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যি এক আমূল সংস্কাৰ আৰু লগতে আমাৰ যি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি ৰায়ৰ প্ৰধান যিখিনি বিষয় এই গোটেইখিনি বিষয়ে আমি আমাৰ ভিউৱাৰসকলৰ আগত ক'লোঁ আশা কৰোঁ আপোনালোক ইয়াৰ পৰা উপকৃত হ'ব আৰু ভৱিষ্যতেও আমি অসম লোকসেৱা আয়োগৰ সংস্কাৰৰ বাবে বাকী আৰু যিখিনি মানে ব্যৱস্থা বাকী আছে তেওঁলোকৰ আৰ টি আই ক্ষেত্ৰত আৰু কি কি পৰিৱৰ্তন কৰিবলৈ বাকী আছে বা আন আৰু যিখিনি সৰু সুৰা তেওঁলোকৰ পৰিৱৰ্তন আছে আমি সেই বিষয়ে নিশ্চয়কৈ আপোনালোকৰ ঘৰলৈ আমি মাত মাতি যাম ধন্যবাদ